নিজৰ সম্পত্তিৰ বাবে কাৰ্যালয়ৰ দুৱাৰে দুৱাৰে তাতবাতি এটি ভুক্তভোগী পৰিয়ালৰ আজি যদি চক্ৰ বিষয়ৰ কাৰ্যালয়ত আনদিনা আকৌ জিলা উপায়ুক্তৰ কাৰ্যালয়ত নিজৰ সম্পত্তিৰ বাবে এই দশা পৰিয়ালটোৰ কমলপুৰৰ দ্বিগুণপাৰা গাঁৱৰ এটি অসহায় পৰিয়ালৰ ভূমি বেদখল দিছে আন এটা পৰিয়ালে আদালতৰ ওচৰলৈ গৈও বিমুখ হৈ শতাগ্ৰস্ত হৈ পৰিছে ভুক্তভোগী পৰিয়ালটোৱে কমলপুৰৰ দ্বিগুণপাৰা স্থিত 408 নং পট্টাৰ 1758 নং দাগৰ 3 কঠা 14 লেচামাটি উক্ত গাঁৱৰ মৃতক কয়াধৰ খালৈ নামত থকা মাটিখিনি একে গাঁৱৰে বিজুমণি খালৈ আৰু সুৰেন্দ্ৰ মোহন খালৈ নামত অবৈধভাৱে দখল কৰি লয় এই সন্দৰ্ভত কামৰূপ জিলা উপায়ুক্তৰ হস্তক্ষেপ বিচাৰিছে ভুক্তভোগী পৰিয়ালটোৱে কমলপুৰ ৰাজা চক্ৰৰ অন্তৰ্গত দ্বিগুণপাৰা লেজা গাঁৱৰ বাসিন্দা এই অঞ্চলৰে 3 কঠা 14 লেচা মাটিৰ কোনে দখল কৰি আছে আপোনাৰ মাটিটো দখল কৰি আছে বৰ্তমান বিজুমণি খালৈ আৰু তেখেতৰ পৰিয়ালে বলপূৰ্বকভাৱে কৰি আছে কাৰণ এইটো এই মাটিখিনিক লৈ এটা ৰঙীয়া মুন্সিফ আদালতত এটা কেছো চলি আছে আৰু লগতে তেওঁলোকৰ কোনো নাম নাই মাটিখিনিত বৰ্তমানেও মাটিখিনি বেলেগৰ নামতে আছে তাৰে এজন মোৰ দেউতা আছিলে এতিয়া বৰ্তমান ঢুকাইছে এতিয়া বলপূৰ্বকভাৱে তেওঁলোকে মাটিখিনি দখল কৰিব চেষ্টা কৰি আছে ইতিমধ্যে তেওঁলোকে তাতে ঘৰ চালি বনাই টিঙৰ চালি বনাই বেৰা দি তালা কৰি মাটিখিনি নিজৰ অধীনত ৰখাৰ চেষ্টা কৰি আহিছে মই এই বিষয়ে কমলপুৰ থানাত আৰু চক্ৰ বিষয়াকো অৱগত কৰিছিলোঁ কিন্তু তেওঁলোকৰ পৰা কোনো সঁহাৰি নাপালোঁ এই সন্দৰ্ভত মই ইতিমধ্যে আদালতৰ কাষ চাপিছোঁ আদালতত বৰ্তমান গোচৰ প্ৰক্ৰিয়া চলি আছে মই ন্যায় পাম বুলি আদালতৰ ওচৰত গৈছোঁ আৰু নাম কি কি কোনে কোনে আপোনাৰ মাটিটো বলপূৰ্বক এইটো আচলতে বিজুমণি খালৈৰ নামত একবাৰ মাটিটো ৰেজিষ্টাৰ হৈছিলে তাৰপিছত আকৌ নামজাৰি কৰ্তন কৰা হৈছে কাৰণ চাৰ্কল অফিচাৰে গম পাইছে যে এইখিনি জালিয়াতি কৰি কৰা হৈছিলে এই কামটো তাৰপিছত সেই সময়ত মণ্ডল আছিলে চম্পক ডেকা নামৰ মণ্ডল এজন আছিলে তেখেতে মাটিৰ কোনো ভেৰিফিকেশ্যন নকৰাকৈ মাটিখিনি বেলেগৰ নামত নামজাৰি কৰি দিছিলে আনকি মাটিৰ পট্টাদাৰেও গম নাপায় এই কথা আৰু মাটিৰ মালিকেও গম পোৱা নাছিলে যেতিয়া জোৰ জবৰদস্তি দখল দিব যায় তেতিয়াহে আমি গম পাওঁ যে মাটিখিনি বেলেগৰ নামত নামজাৰি হৈছে আমাৰ অজ্ঞাতে গোটেইখিনি অজ্ঞাতে অকল মণ্ডল আৰু কোনোবাই পৰিকল্পনা কৰিছে এই কামটো বিজুমণি খালৈৰ ঘৰৰ মানুহে হ'ব বাইহেটা চাৰিআলিৰ পৰা দুৰাল ডেকাৰ ৰিপৰ্ট সংবাদ প্ৰহৰী।